India kodami kamu kudamu hadi jilu parma pada pawai padhunu taharu ase bighi ami mahaguru আমাক আগৰ ফাকিৰ যি কি ধুনীয়াকৈ বুজাইছে, এজনে মহান জ্ঞানী হ'ল, এজন আকৌ মহান শিক্ষিত হ'ল, এজন মহান পণ্ডিত হ'ল, তিনিজন মানুহ। কিন্তু তেওঁলোকে জ্ঞানী হ'ল সঁচা, তেওঁলোকে মায়াটো পৰিচালনা কৰিবা নিশিকিলে। এজনে বিলাপ পাছ কৰি আহি শিক্ষিত হ'ল সত্য, কিন্তু তেওঁ নিজৰ দেহত যে কাম শক্তি এটা আছে তাক পৰিচালনা কৰিবা নিশিকিলে। তেনেকৈ যেতিয়া আমি অহংকাৰ অভিমান লোভ মোহ কাম গুণ মদ মৎসৰ্যকৈ আদি কৰি ৰিপুসমূহ পৰিচালনা কৰিব নোৱাৰিম, এদিন আমাৰ দুৰ্গতি সিমান হোৱা হ'ব। তাৰ এটা উদাহৰণ আপোনাসকলক দি যাওঁ। সবৰি ঋষিয়ে ব্ৰহ্মাক যায় কৈ যে গৈ, হে পৰম পিতা, মোক ব্ৰহ্ম ঋষি পাতক। তেতিয়া ব্ৰহ্মাই ক'লে, তোমাৰ ব্ৰহ্ম ঋষি পাতিবলগীয়া হ'লে পকা ফল মূল খাই 7,000 বছৰ বনৰ মাজত ঈশ্বৰ উপাসনা কৰা, তাৰপাছতহে তুমি পাবা। মায়া পৰিচালনা কৰিবা শিকিব লাগিব, অহংকাৰ অভিমান নাহিব লাগিব, ইত্যাদি। তা হৈ গ'ল, লগে লগে ধ্যানত বহি গ'ল। যাওঁতে যাওঁতে 7,000 বছৰ হয়, আৰু মাত্ৰ 3টা দিন বাকী আছে। স্বৰ্গৰ ইন্দ্ৰই দেখিলে, ই 7,000 বছৰ তপস্যা কৰি মানে আমাৰ স্বৰ্গৰ ৰাজ্যখন যদি আক্ৰমণ কৰিলে কথা হ'ব না হ'ব। গতিকে এটা কাম কৰা যায়, ইয়াত তপস্যাটো বা তপটো ভংগ কৰা হ'ব। এইবুলি উগ্ৰকী অপেশ্বৰক ক'লে, তুমি যোৱা, সবৰি ঋষি তপস্যা ভংগ কৰা। লগে লগে উগ্ৰকী গৈ মানে তেওঁৰ ওচৰত যাই নাচ গান লাগি গ'ল। যেতিয়া সবৰি ঋষিয়ে লাহেকৈ চকু মেলি চাই উগ্ৰকীৰ ৰূপ যৌৱনটো দেখি, মুনিয়ে ক'ত আছে ক'ব নোৱাৰা হ'ল, হয়নে? এই 7,000 বছৰ পইচা পাই এনেই খেদিব এতিয়া আৰু বোলে আৰম্ভ কৰা, কাৰণ নাৰী মায়া, নাৰী মায়াত কৰি গ'লে আমাক কেতিয়াবা কৈছে, সাৱধান, 1 নম্বৰ নাৰী মায়া, নাৰীক সকলোকে আদৰ কৰিবা, কি বুলি, মাতৃ বুলি, যাতে নাৰী মায়া আপোনাক নাপায়, তেতিয়া আপুনি বাচিব। লগে লগে খবৰি ঋষিয়ে কৈছে, এয়া উগ্ৰকী, মই যি কওঁ তুমি তাকে মানিব লাগিব, নহ'লে তোমাক মই 7 দিম, হয় নেকি? ঋষিৰাজ কওকচোন কি বোলে, কওকচোন নহয়, তুমি আহা, মোৰ আশ্ৰমত পত্নী হৈ থাকিব লাগিব আৰু, ৰেহাই নাই। লগে লগে ইন্দ্ৰক ক'লে, ইন্দ্ৰয়েতো ঋষি বুলি ক'লে, ভয়তে পলাই ফুৰে, তাকো যদি 7 দিন হয় বাৰু। গতিকে ইন্দ্ৰয়ে ক'লে, হ'ব দিয়া হ'ব দিয়া, হেৰা ঋষিৰ লগত দূৰত পালন নালাগিবা, 2টি সন্তান তুলি দি থৈ গুচি আহ, হৰি হৰি, আৰু দুঘৰ চিন্তাত পৰিল, 1টি সন্তান তোলাই ইমান দেৰি, আৰু 1টি সন্তান, 2টি যদি তুলিবলগীয়া কিমান বছৰ থাকিব লাগিব আপুনি? কান্দি কান্দি বিষ্ণুক তপস্যা কৰিলে। বিষ্ণুৱে ক'লে, ইন্দ্ৰৰ বাক্যটো অৱহেলা কৰাৰ ক্ষমতা মোৰ নাই, গতিকে তোমাক এটা সকাহ দিলোঁ, একেলগে 2টি সন্তান তুলি দিছে, গুচি আহা, যোৱা স্বৰ্গলৈ। হয়, সেইদিনাৰ পৰা আমাৰ যজা সন্তান পৃথিৱীত হোৱা হ'ল, আগতে যজা সন্তান নাছিল। তেতিয়া লগে লগে উগ্ৰকীয়ে 10 মাহ 10 দিন গৰ্ভৱতী হৈ সদৌ শেষত 2টি সন্তান তুলি দি থৈ ক'লে, হে বিষ্ণু, আপোনাৰ পৰামৰ্শমতে এই 2টি সন্তান জন্ম দিয়া হ'ল, গতিকে এতিয়া আপোনাকে অৰ্পণ কৰিলোঁ আৰু, মই স্বৰ্গলৈ যাওঁগৈ, উৰা মাৰি স্বৰ্গলৈ গুচিলোঁ। গ'ল যেতিয়া খবৰি ৰাখি হুলস্থুল লাগি গ'ল নহয়, মইতো এই মায়াত পৰাৰ কাৰণে 7,000 বছৰ তপস্যা কৰাটো এনেই গ'ল, আকৌ যদি এই কেঁচুৱা দুটা খাব নাপায় মোৰেই, তেনেহ'লে মোৰ গাত আৰু কিমান পাপ লাগিব? গতিকে ভয় তেওঁ তৎক্ষণাতে ক'লে, বিষ্ণু, হে বিষ্ণু, ময়ো আপোনাকেই কেঁচুৱা দুটা অৰ্পণ কৰিলোঁ, মই যাওঁগৈ। এইবুলি হিমালয় দ্বীপ পৰ্বতৰ ওচৰত গৈ তেওঁ ধ্যানত বহিল। লগে লগে বৈকুণ্ঠত প্ৰভু ভগৱন্ত বিষ্ণুৱে দেখি হাঁহিছে, চোৱা,
ইহঁতে দুয়োটাই লগ লাগি দুটি সন্তান তুলি দি থৈ মোক অৰ্পণ কৰি দুয়ো গুচি গ'ল। এই কথাখিনিত লক্ষীয়ে সুধিলে, আপুনি যে হাঁহিলে বোলে কাহিনী এইটো। তেতিয়াই লক্ষীয়ে ক'লে, ব'লাচোন ব'লা যাওঁ, কি ক'ত কেঁচুৱা জন্ম দি থৈ গ'ল। যাই ঋষি আশ্ৰমত যাই চাই গৈ এইমাত্ৰ জন্ম দি থৈ যোৱা কেঁচুৱা দুটি চলবেলাই আছে, দেখিবা ইমান সুন্দৰ ল'ৰা দুটি। তেতিয়া লক্ষীৰ বৰ মৰম লাগিল, মৰম লাগি ক'লে, আজিৰ পৰা এই দুটি আমাৰ সন্তান হ'ব, ব'লা ব'লা বৈকুণ্ঠলৈ লৈ যাওঁ। আৰু এই বৈকুণ্ঠলৈ লৈ গ'ল, ধোৱাই পখলাই তেওঁলোকৰ নাম থ'লে, এটা নাম জয়, এটা নাম বিজয়, হয়নে? এতিয়া আমাৰ নামঘৰ মণিকুটৰ মুখত দুটা বনাই থৈ দুডাল গদা দি, তাৰমানে যেতিয়া অকণমান ডেকা হোৱাৰ লগে লগে সেইসকলে বিষ্ণুক ক'লে, হে পৰম পিতা, আমি এতিয়া ল'ৰালি হ'লোঁ বা ডেকা হ'লোঁ, আমাক কিবা এটা দায়িত্ব দিয়ক, আমি কি কৰিম। এই তেতিয়া বিষ্ণুৱে ক'লে, তোমালোকে সপ্তম দৰজাত দুই পিনে দুডাল গদা লৈ তোমালোকে থাকিবা। হয়, কিন্তু দুখৰ বিষয়, এইখিনিতে উঠি অহা যুৱক যুৱতীসকল আপোনালোকে অকণমান দৰকে বুজিব, কি কাৰণত জানে? সেই দুটা অবৈধ সন্তান, হয়নে? অবৈধ সন্তানৰ ভাল সুস্থ জ্ঞান নাহে। যেতিয়া ডেকা হ'ল, তেওঁৰ মাতৃ লক্ষীয়াই ৰূপ যৌৱন দেখি তেওঁলোক ব্যাকুল হৈ দুয়োটাই এতিয়া লক্ষীয়াই ধৰণ কৰিব, মানে লক্ষ্য কৰা বা মন কৰা, এয়া অবৈধ সন্তান। গতিকে আমাৰ যুৱক যুৱতীসকলে যদি জানি অবৈধ সন্তান তোলে, সেই অবৈধ সন্তানে কেতিয়াও আপোনালোকক খান্দি দিব নোৱাৰে। লগে লগে ওলট পালট লাগি লাগাৰ লগে লগেই জয়ে কৈছে, লক্ষীয়াই, মই তোমাক এদিন হৰণ কৰিম। তেতিয়া লক্ষীয়ে কৈছে, যিদিনাই তুমি মোক হৰণ কৰিবা, সবংশে ধ্বংস হ'ব। হয়, এনেধৰণে যেতিয়া দুয়োটা হ'ল, তেতিয়া বিষ্ণুৱে ধ্যানত পাই গ'ল, বা লক্ষীয়াই থাকিবা শান্তি নোহোৱা কৈছে এই দুটাই, হয়নে? গতিকে এতিয়া ঘৰত বঢ়িয়া কুকু পোৱালি এহাল পুহিছিলোঁ মই, বিষ্ণুৱে কৈ আছে, কুকু পোৱালি এহাল বৰ মৰম লাগে ন, এতিয়া দুইটা কুকু পোৱালি পাগল হ'ল, এতিয়া যিদিনক মাৰি পেলাব লাগে, এ মইতো মাৰিলে বেয়া হ'ব, মানুহে বেয়া বুলিব, গতিকে আনি আনি দিওঁ কোনোবা, সিয়ে মাৰক আৰু। এইবুলি খনক খনন্দ খনত কুমাৰ চাৰিবিধৰ হৃদয়ত যায় বিৰাজমান হৈ বৈকুণ্ঠক আহা নিচাটো লগাই দিলে। লগে লগে তেওঁলোকে বৰ্মাক ক'লে, বৈকুণ্ঠত যাব মন কৰিছোঁ, কোন পথে যাম? বৰ্মাই ক'লে, এই পথে এই পথে গৈ থাকা, সাতখন দৰজা আছে, সাতখন দৰজা চাই গ'লে বৈকুণ্ঠত বিষ্ণু আৰু লক্ষ্মী পাবা, যোৱা। তেওঁলোকে যোৱা ভাই গৈ আছে আৰু চাৰিজন, আৰু গৈ গৈ ছখন দৰজা পাৰ হৈ সাতখন দৰজা যেতিয়া পাৰ হ'ল, জয় বিজয় দেখিয়ে উলংগত হৈ আহিছা বৈকুণ্ঠলৈকে, আৰু তোমালোকে আমাক খুদিবলগীয়া নাই, আমি দৌৰি আছোঁ। এই বুলি গতিয়াই ঢেকিয়াই মাৰপিট কৰি যেতিয়া বাহিৰ কৰি দিলে, লাগি গ'ল নহয়, হয়নে? এতিয়া আমাক কিছুমান মানুহে কয়নে নকয়? অ' দেহি, আমাৰ আইসকলে কয়, আমুক আই গাখীৰ চৌ বুলি হাত দিয়ে, দেহি চোনৰ চৌকে পৰিলেও দেহি, এই আজি জয় বিজয় মানে গাখীৰ চৌ বুলি হাত দিয়ে চোনৰ চৌ পৰিল, হেন দেখি চাৰিখিন কুদ্ধে জ্বলি গৈলা, দুই পাৰি সদক চাই সাপিব লাগিলা, শুনা দুই পাৰি সদ আমাৰ অৱচন, জন্মে জন্মে বিষ্ণু গৌৰী হোৱা দুয়োজন। তোমালোক বৈকুণ্ঠত থকা যোগ্য নহয়, হয়নে? তোমালোক যেতিয়া মায়াত আবদ্ধ হ'লা, তোমালোকে মৈত্ৰলৈ যোৱা, এবাৰত নহ'ব, তিনিবাৰ মৈত্ৰত জন্ম ল'ব লাগিব। প্ৰথমতে হবি ৰাৱণ, হিৰণ্যকশিপু আৰু হিৰণ্যাক্ষ, দ্বিতীয়ত হবি ৰাৱণ আৰু কুম্ভকৰ্ণ, তৃতীয়ত হবি শিশুপাল দন্তবক্ৰ, যোৱা মানে বৈকুণ্ঠৰ পৰা পঠাই, হয়নে? সেইটোতে আমাক বুজালে, আমাৰ যুৱক যুৱতীসকলে, আপোনাসকলে সতি সন্তান, যদি সাৱধান হৈ তোলে, তেনেহ'লে আপোনালোকে এদিন ডিমান দিব পাৰিব, মোৰ সতী সন্তানে বৃদ্ধ কাললৈ মোক পোহপাল দিব বা খুৱাই খুৱাই মোক শান্তি দিব। আৰু যদি আপোনাসকলে অসৎ সন্তান সন্ততি কিছুমান তোলেই, তেনেহ'লে বৃদ্ধ কালত নিশ্চয় বৃদ্ধাশ্ৰমতে থ'ব গৈ আৰু নহ'ব, তাৰ বাহিৰে কিয় কি কৰিব, পোহপাল নকৰিলেও বৃদ্ধাশ্ৰমতে থাকিব লাগিব। গতিকে চাই চাই বুলিবা, বা দেহৰ ভিতৰত আছে খালে বা আমি পিছলি পৰিবা তাক। গতিকে গীতাত অৰ্জুনক কৃষ্ণই কৈছে, যেনেকৈ আমাৰ তিনিটা সংস্কাৰ, এটা হ'ল প্ৰথম বিধিৰ লিখন নাযায় খণ্ডন, কাৰো শক্তি আছে তাক কৰিবে মোচন, আমি বহু জন্ম পোৱা পুণ্য সঞ্চয় কৰাৰ ফলত আজি আমি সকলোৱে একেলগে ভাগৱত শুনিব পাইছোঁ, এইখন পুণ্য। আকৌ কোনোবাই বেয়া কাম কৰাৰ ফলত তেওঁ বৰ যন্ত্ৰণা ভুগিবলগীয়া হৈছে, হয়নে? এইটো হ'ল লিখন।
আৰু এটা হ'ল পিতৃ মাতৃ সংস্কাৰ। মোৰ পিতৃ মাতৃয়ে তেওঁলোকে যদি মোক সৎভাৱে ধৃতি কৰিছিলে, আপোনালোকে সকলোৱে লগ লাগক, আজি মোক অসৎ কৰিব নোৱাৰিব। আৰু তেওঁলোকে যদি মোক অসৎ কৰি বনাই থৈছিল, ধৃতি কৰি থৈছিলে, আপোনাসকলে সকলোৱে লগ লাগিলেও মোক সৎ বনাব নোৱাৰিব। এইটো পিতৃ মাতৃ সংস্কাৰ। আৰু তিনি নম্বৰটো হ'ল পৰিৱেশ। ন আপোনালোকৰ ইয়াতে ল'ৰা বা ছোৱালী দুটা 15 বছৰ 20 বছৰ বয়সত আপোনালোকে এটা থওক বাংগালোৰত, এটা থওক আমেৰিকাত, 20 বছৰমান ৰাখিবলৈ সেইসকলক লৈ আহক। বাংগালোৰত থোৱাটোৱে বাঙালী ভাষা ফৰফৰাই কোৱা হ'ব, আকৌ আপোনাৰ হেৰি আমেৰিকাত থোৱাটোৱে ইংৰাজী ভাষা ফৰফৰাই কোৱা হ'ব, তেওঁলোকৰ মাতৃভাষা এইবিলাক। গতিকে এইটো এটা পৰিৱেশ। এই তিনিটাক লৈ আমাৰ সতী সন্তান বা আমিও জন্ম লৈ চলি আছোঁ। গতিকে আমাৰ যুৱক যুৱতী আই মাতৃসকল আৰু বোপাইসকল সকলোৱে যদি এইখন ধ্যান কৰি আপোনাসকলে সতী সন্তানবোৰ ভালদৰে জন্ম দিয়া, তেনেহ'লে আমি মৰাৰ পাছতো এই পৃথিৱীখন এদিন অপবিত্ৰ পৃথিৱীখন এদিন পবিত্ৰ কৰিব পাৰিব, ভাগৱতে আমাক বুজাই আছে। গোবিন্দ কান্দিছে। আপুনি যদি নিনে তেনেহ'লে মোক মাৰি থৈ যাওঁ, পাৰিব জানো নিব, কাক কোনে নিব পাৰে, নহয়নে? আহোঁতে আমি একলা, যাওঁতেও একলা, আমাক খাচকৈ বুজাই আছে। আজি আমি বা গগৈয়ে কান্দিবা, মোৰ মানুহগৰাকী মৰিবা ওলাওঁতে যদি মই কওঁ, এই মোকো লৈ যায়, ইমান মৰমত তোমাক মই বিয়া কৰিলোঁ, গতিকে মোকো লৈ যাওঁ, পাৰিব তাই নিবা, নোৱাৰে। বা পুৰুষটো মৰিব ওলাওঁতে যদি মা পত্নীগৰাকীয়ে তেনেকৈ ডুবৰি কান্দে, বা পুতেক মৰিব ওলালে বাপেকে কান্দে, বাপেক মৰিব ওলালে যদি পুতেকে কান্দে, কাৰোবাক পাৰিবনে লগত নিবা? কাৰো ক্ষমতা নাই। আমাৰ এইখন বৰ সুকীয়া ৰাইজৰ কথা, অকলে আহিব লাগিব, অকলে যাব লাগিব। আৰু এটা কথা মন কৰক, আপোনাসকলক আজি ভাগৱতে বুজাইছে, আহোঁতেও আমি শূন্য এটা লৈ আছোঁ, যাওঁতেও আমি শূন্য এটাহে লৈ যাম, ন? কোনোবাই পাইছিলনে বাৰু কিবা কাপোৰ কানি এডোখৰকৈ আহিবা? হাই হাই কম দুখৰ বিষয়, ভগৱান কৃষ্ণও ইমান নিদয়ে চাওকচোন বাৰু, নহয়? বোলে এই ল'ৰা হ'লে এটি এটি আঞ্জা পেনকে পিন্ধি যাম, ছোৱালী হ'লে এটি এটি লেডিজ পেনকে পিন্ধি যাম, হয়নে? একো নাই, যাওঁতে আহোঁতেও উলম্ব, যাওঁতেও উলম্ব, মাত্ৰ শূন্য এটা লৈ আহিম। সেইকাৰণে আমাক ভাগৱতে বুজালে, সেই লোকসকল আপোনালোক চালু হওক, বুৰ্বক যথা হৈ নাথাকিব এই সংসাৰখনত, চালু হওক, বেইন চলাওক, বেইন খটুৱাওক। খটুৱাই বোলে যদি কোনোবাই এই শূন্য এটাটো আমাৰ গাই গাই আছে, শূন্যটো যদি বাওঁপাৰে যদি গোসানীয়ে এক এটা পাতি দিব পাৰে, একেবাৰে 10 নম্বৰ পাব, হয়নে? আমাৰ গোসানীয়ে যদি 5 এটা পাতি দিব পাৰে, একেবাৰে আপুনি 50 পাব। সেইগৰাকী গোসানীয়ে যদি কেনেবাকৈ 9 এটা পাতি দিব পাৰে, 90 হৈ যাব, দেখিছেনে? আৰু যিসকলে মূৰ্খ হৈ পেলাই যদি জনা হৈ থাকে, সুদা শূন্যটোকে লৈ গুচি যায়, কামত আহিব, ইহকালে পৰকালে মনুষ্য জন্মটো নাপায়, আৰু বা কি জন্ম পাব অন্ত নাই। মহাপুৰুষ শংকৰদেৱে লিখিছে, মূৰ্খ হয় বোলে মই পণ্ডিত, নষ্ট কৰি ফুৰে আনৰচিত, কিছুমান মূৰ্খয়ে এইটো যুগত নিজেতো নষ্ট গ'ল, আনকো কিছুমানক নষ্ট নিয়ালে। তাৰ এটা প্ৰমাণ আমাৰ মৰিগাঁৱৰ কথা কৈছোঁ, এইখন হ'ল গুৱাহাটী কাহিলীপৰা, কি জেগা বুলি কয় এইখিনি, অঁ হয়নে? এতিয়া আমি আকৌ মৰিগাঁৱৰ মানুহ, মৰিগাঁৱৰ ঘটনা এটা আছিলে, আজি ভালেমান দিনৰ কথা এটা কৈছিলোঁ। এটা মানুহ অলপমান বুৰ্বক আছিল, মূৰ্খ,
এটা জেগাত কেইজনমান মানুহে মানে কথা বতৰা হৈ আহিছে, কাৰণ যদি আজি দিনটো গুৱাহাটীলৈ ঘূৰা হ'ল একো হোৱা নহ'ল, তেতিয়া এটাই আকৌ কৈছে কি, এই একো হোৱা নহ'লেও কিন্তু গুৱাহাটী টাউনৰ এখন হোটেলত চিঙৰাই যে চাহ খাই আহিলোঁ, চিঙৰাটো বৰ বঢ়িয়া চিঙৰা, হেঁ তাৰ পাছত ভোকে নালাগিলে আৰু দেই, হেন তেন বৰ ধুনীয়া বনাইছে দেই, হেন তেন বুলি কৈ আছে, এই মোৰ শব্দ শুনি আছে তাৰমানে, ই কোনোদিনে চিঙৰা খাই পোৱা নাই, দেখাও পোৱা নাই, শুনি আছে থাকোঁতে থাকোঁতে, তেতিয়া আকৌ তাৰে এটাই কৈছে কি, এই আজিকালি মৰিগাঁও আমুখন হোটেলত পাই দিয়া সেনেকুৱা চিঙৰা বৰ ধুনীয়া চিঙৰা আছে বনাই বঢ়িয়া গৰমে গৰমে বনাই, শুনি আছে শুনি আছে, শুনি থাকিলে কথাবিলাক হৈ পেলাই জানা মানুহকেইটা গুচি গ'ল নহয়, সি ঘৰাই কৈ ভাবিছে মৰিগাঁও যাওঁ, চিঙৰাটো কেনেকুৱা ময়ো খাই আহোঁগৈ, এইবুলি কোন যাই পেলাই আৰু দোকান এখনত সোমালে হোটেল এখনত সোমাবলে চাহ খাম বুলি ক'লে, চাহ কিবা খাব কৈছে চিঙৰা এটা আনো বুলি কৈছে, চিঙৰাটো আনিলে আনি মানে এনেকৈ চাইছে চিঙৰাটো চাই, ভালে ইয়াৰ নাম চিঙৰা ন, বাহ তিনিটা চিঙা দিওঁ তিনিটা চিঙা দিওঁ বঢ়িয়া দেই, ভালো দেই ইয়াৰ নাম চিঙৰা ন, তাৰপাছত আৰু চাহ বাহ বনাইছে আৰু কোনো মানে বাট পদূলি নাই, ধুনীয়া বনাইছে দেই, তাৰপিছত যেতিয়া ভাজি দিলে আলুৱে মটমাহে ওলাল নহয়, ওলোৱাৰ লগে লগে কৈছোঁ বাবা আচৰিত কথা, কোনো কোনে বাট নাই, বাট পদূলি একো নাই, ভিতৰত আলু মটৰ সোমালগৈ কেনেকৈ, ভিতৰত আলু মটৰ সোমালগৈ কেনেকৈ, বাবা চৰকাৰেও মাথা মাৰিছে আৰু দেই বুলি কৈছোঁ, তেতিয়া এই কাৰিকৰটো আহি কৈছে এয়া চৰকাৰে বনোৱা নাই আমি বনাইছোঁ এয়া বুলি কৈছে, তুমি আপোনালোকে যিমানে নবনোৱা ভাই কোনো পেলে বাট পদূলি নাই, চোৱা মাজত যাই পেলাই আলুৱে মটৰ সোমাইছে এইটো চৰকাৰে মাথা মাৰিছে জানা, কম মাথা মৰা নাই এইখন বিজেপি চৰকাৰ, বা বিয়াত মাথা দি হয়নে, গতিকে যদি এনেধৰণে আজি আমাৰ ভাগৱতে ক'লে এয়া আমি মুখামি হৈ থাকিলে ভগৱন্তক লাভ কৰিব নোৱাৰিম, আমি চালু হ'ব লাগিব, চালু মানে কৰ্মৰ চালু, ধন ধান ইনকম কৰা চালু, সৎভাৱে অসৎ অৱলম্বন কৰাটো পোৱা নাই, নহয়নে বাৰু কাৰোবাক খক পঞ্চানা কৰি অনাটো নহয়, গতিকে নিজে চালাক হওক চতুৰ হওক ঈশ্বৰৰ নামত হয়নে, গতিকে দেৱঋষি নাৰদে কৈছিল নহয় প্ৰভু পাঁচটা গায়কী কৰিব লাগে কৰিব লাগে যে বুলি কৈ আছে, পাঁচটা গায়কী যদি দিনটোত এটা মানুহে কৰিব লাগে টাইম পাব জানো, নৰসকলে কৈছে যিসকল এলিহোৱা লোক সি টাইম নাপায়, আৰু যিসকল এলিহোৱা নহয় সেইসকলক মই কওঁ শুনা পাঁচটা গায়কী কেনেকৈ, কৃষ্ণই মানে দেৱঋষি নাৰদক কৈছে, ৰাতিপুৱা শুই উঠি তেওঁ বিছনাখনৰ পৰা খাওঁ কৈ নামানি নানামি মানে বিছনাতে বহি, কোনোবাই টাইম পায় পাঁচ মিনিট লওক, কোনোবাই এক মিনিট লওক, কোনোবাই আধা মিনিট, কোনোবাই এক ছেকেণ্ড, মোৰ নাম অকণমান লওক, এটা গায়কী হ'ল, তাৰপাছত গা পা ধুই ঈশ্বৰ সেৱা কৰা বুলি ক'লে যদি ঈশ্বৰ সেৱা কৰিব যায় কোনোবাই টাইম পায় দহ মিনিট, কোনোবাই পায় পাঁচ মিনিট, কোনোবাই এক মিনিট, কোনোবাই টাইম নাই আধা মিনিট লৈ যাওঁ, মোৰ নাম লওক, দুটা গায়কী হ'ল, হয়নে, ভাত থাল আগত লৈ অম্বম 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 সাৰ অম্বম কৰি আছে জগতে উদ্ধাৰ প্ৰভু কৃষ্ণ বুলি যদি মোৰ নাম লৈ খায় তিনিটা গায়কী হ'ল, হয় সন্ধিয়া সময়ত তেওঁ ভৰি হাত ধুই পেলাই যদি দুই মিনিট এক মিনিট যিমানে যিমান কমক সময় পায় মই তাত বেয়া নাপাওঁ, কৃষ্ণ বুলি মোৰ নাম লয় তেনেহ'লে চাৰিটা গায়কী হ'ল, ৰাতি বিছনাখনত বহি তপকৈ বাগৰিব নালাগে, মোৰ নাম অকণমান লওক, পাঁচটা গায়কী ঘূৰি আছে, হয়নে, যিসকল লোক চালু হয় এই পাঁচটা গায়কী কৰি আছে, তাৰে কিছুমান মানুহ আপোনাসকলৰ মাজতে শুনিবচোন, হেৰি দেৰি আমাৰ মাইকী মানুহ কিছুমানে কয় নহয় হেৰি দেৰি আজি গধূলি সময়ত ঢুকটো নাই তেনেকুৱা নহ'লে টাইমেই নাপালোঁ দে, ইউ দেৰি হে কিবা কিন্তু ইমান কামালা মানুহ অন্য কাম ল'ৰা ছোৱালীকেইটাক আউট কৰি থাকোঁতে হেন তেন চব কৰিব লাগিব, আগৰ যুগ নাই এতিয়া যুগত কিছুমান কাম বাঢ়ি, যেনে আগৰ যুগত আমাক আই বোপাই আয়ে কি কৰে জানে, কিতাপ পত্ৰখিনি উলিয়াই দিলে খুৱাই বোৱাই দি দগলা এখন দিলে যা লৈ যা, দগলা এখন লৈ যাব লাগিব, মাটিত বহি কলপাত ৰাতিপুৱাই কাটি সেকি দিলে কলপাত লৈ যাম, খাগৰি কলম মাৰোঁ, লেখি মাৰোঁ, আমি এল পি স্কুল তেনেকৈ শ শ্ৰেণীলৈ পাছ কৰা মানুহ আমি কলপাতত, হয়নে,
তাত আৰু তাত নাই। কিন্তু আজিকালি দেশৰ সমস্যাবোৰ বেয়া হোৱাৰ কাৰণে নিজৰ ল'ৰা ছোৱালীকেইটাকো সদায় স্কুলত নিয়া অনা কৰিব লাগিব, আৰু কৰিব লাগিব, এখন সাৱধান ৰাখিব লাগিব আমি নহয় তাৰ মাজুৱে ঈশ্বৰ সেৱা কৰা টাইমটো উলিয়াব পাৰিব লাগিব। তাকে কৈছে চালু, সৎ চালু আৰু অসৎ অজ্ঞানী চালুটো হৈছে ঠগ প্ৰবঞ্চন কৰি ফুৰে, সেইটো আমাৰ ভুলতো কৰিব নাপায়। গতিকে আজি ভাগৱতে বুজালে এই কলি সত্য যোগে কৰে ধ্যান তেতাত জয়গুৰি পায় দোৱা কৰে ভক্তি পূজা কলিত নামে সাৰ। চাৰি বেদ চৈধ্য শাস্ত্ৰ ওঠৰ পুৰাণে কলি যোগে নামে সাৰ কয়ে বুলি গণে। আমি নাম ল'লে গতি পাম সঁচা, কিন্তু নাম লোৱাৰ নিচিনা আমি ল'ব শিকিব লাগিব, ভাগৱত শুনাৰ নিচিনা আমি শুনিব লাগিব, হয়নে? তেনেধৰণে যদি আমি লোৱা হয় নিশ্চয় আমাক ঈশ্বৰে কৃপা নকৰা কোনো অৰ্থ নাই। আজি উদ্ধৱ সংবাদটোত আমাক চাৰি প্ৰকাৰে বুজাই গৈ আছে গোবিন্দ। মাধৱ দিনতে দেখো হে প্ৰাণনাথ নকৰা দান্তে ধৰু সেৱৰি তোমাৰ বিৰুগে দেখা মানে আজি উদ্ধৱে দুগৰি কান্দিছে কি কাৰণত কান্দিছে জানে? সেইটো আমাৰ মায়া শাস্ত্ৰই কৈছে, যেনেকৈ মোৰ বাপেক মৰিলে, বাপেক মৰাৰ দিনা মই দুগৰি কান্দিছোঁ, ৰ'ব পৰা নাই, উৰাহন এটা দিছোঁ, সেইটো মায়াই পাইছে, হয়নে? আৰু যাক মায়ে নাপায় তেওঁ কি কৰে জানে? মানুহ মৰিয়ে আৰু আত্মাই গতি পাওঁ, কাৰণ এদিন মৰিবই, মানুহ নমৰা মানুহ ক'ৰবাত আছে জানে, মৰিব। তাৰ এটা উদাহৰণ, আমি নাইনত পোৱা সময়ত নে টেনত পোৱা সময়ত মই পাহৰিছোঁ, গল্প এটা পঢ়িছোঁ, এগৰাকী বোৱাৰী মানুহ প্ৰথম ল'ৰা এটি জন্ম হ'ল, আৰু ল'ৰা এটি জন্ম হোৱাৰ লগে লগে ল'ৰাটি মৃত্যু হ'ল। এতিয়া মৃত্যু হোৱাৰ লগে লগে বোৱাৰীগৰাকীয়ে মানে মৰাশটো কোলাত লৈ ঘূৰি ফুৰিছে, কাকো লাৰিবও নিদিয়ে, কাকো থবাও নিদিয়ে, মানে জীয়াই দিব লাগে, যাকে তাকে কয়, মানে কিবা এটা ভ্ৰম নিচিনা হৈছে আৰু, মোক জীয়াই দিয়ক, মোক ল'ৰাটো জীয়াই দিয়ক। যাওঁতে যাওঁতে ল'ৰাটো গেলি পচি অলপ গোন্ধ হৈ গৈছিল, তথাপি মানুহগৰাকীয়ে এৰা নাই, লৈয়ে ফুৰিছে পুতেকৰ মৰম। তেতিয়া কোনেও ইয়াত পাৰ পোৱা নাই, তেতিয়া এজন মানুহ পোৱাৰ লগে লগে এজন মানুহে ক'লে, এই এতিয়া শটো এৰি নিদিয়ে, কৈছে নিদিয়েই, শটো এৰি দিলে হয় আৰু, কৈছে কোনো অসকে যাব নিদিয়ে, এৰি নিদিয়ে, মাত্ৰ জীয়াই দিব লাগে, জীয়াই দিব লাগে, সংসাৰতে ঘূৰি আছে, মানুহগৰাকী ভাত নাই পানী নাই, আজি তিনিদিন হৈ গ'ল, মানুহগৰাকীও ঢুকাবহি দিয়া বেয়া হৈছে। তেতিয়া এগৰাকী মানুহে গ'ল, যোৱাৰ লগে লগে দেখিয়ে কৈছে, মোৰ ল'ৰাটো জীয়াই দিয়ক, মোৰ ল'ৰাটো জীয়াই দিয়ক, এনেকুৱা হৈ গ'ল আৰু, কৈছে মই বঢ়িয়াকৈ জীয়াই দিব পাৰিম, ইমান দিন তোমাক এই তোমাৰ ল'ৰাটো জীয়াই দিয়া মানুহ নোলাল, কৈছে নাই ওলোৱা, তুমি মানুহ চিনি পোৱা নাই, মোক আৰু আগতে যদি কোৱা মই জীয়াই দিম নহয়, তুমি চিন্তা নকৰিবা, ৰ'বা এতিয়া হ'ল। সি বিচনা এখন পাৰিল, পাই পেলাই ক'লে তোমাৰ ল'ৰাটো ইয়াত বিচনা খুৱাই দিয়া, তেতিয়া খুৱাই দিয়া, দি তুমি তোমাক কাপোৰ কানি ভাল কৰিলোঁ, দি তুমি এই গাঁওখনত যোৱা, মই ইয়াতে বহি তোমাৰ ল'ৰাটো ৰখি আছোঁ, মানুহ নমৰা ঘৰ সৰিয়াই মুঠি লৈ আহা, এতিয়াই মই সৰিয়াই মুঠি যাই ইয়াক জীয়াই দিম মানে। এই বৰ আনন্দত কিবা নোহোৱা হ'ল বোৱাৰীজনী, পাই গ'লো আহিবা, তাৰপিছত গ'ল যায় এঘৰত সুধিলে, গৈ আপোনালোকৰ সহিও আছে বোলে, আছে, মোক সৰিয়াই মুঠি দিয়ক, কৈছে লওক সৰিয়াই মুঠি। কিন্তু এটা কথা, আপোনালোকৰ ঘৰত কেতিয়াবা মানুহ মৰিছিল নেকি? অঁ, আমাৰ ঘৰত আগতে আমাৰ দেউতা বা ককা বা কোনোবা এটা এনেকুৱা মৰিছিল, এই তেনেহ'লে আপোনাৰ ঘৰ সৰিয় নালাগে, তাৰমানে সি কৈ পঠিয়াইছিল নহয়, যাতকৈ মানুহ নমৰা ঘৰ সৰিয়াই এমুঠা আনিব, তেতিয়া মই জীয়াই দিম। ইঘৰত গ'ল, সিঘৰত গ'ল, সিঘৰত গ'ল, এই দিনটো ঘূৰোঁতে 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 মেলি বহি গ'ল, মানুহ নমৰা ঘৰ এখন ফটো উলিয়াবা নোৱাৰি নোৱাৰি, তাৰপিছত ঘূৰি আহি মানে সেই মানুহজনক কৈছে, মানুহজন বহি আছে নে?
মই আসনটো লৈ আহোঁ। তেতিয়া কৈছে এয়া মই এখন গাঁৱত ইমান মানুহ গোটেই দিনটো বহিলোঁ, মানুহ নমৰা ঘৰ ক'তো নোলায়, শৰীৰত দিয়া মানুহ চবেই ওলায় কিন্তু মানুহ নমৰা ঘৰ ক'তোৱেই নাই। তেতিয়া মানুহজনে বুজাই দিছে মানুহ মৰি, গতিকে তুমি বেজাৰ কৰা কাম নাই, তোমাৰ শৰটো এৰি দিয়া, ইয়াক গ্ৰহণ কৰ, ইয়াৰ আত্মাৰ গতি তুমি কামনা কৰা, হয়নে? এইবোৰে হ'ল আমাক গল্প কিছুমান বা বাহিৰা কিতাপ পত্ৰ কিছুমানে আমাক জ্ঞান দি আছে। এইবোৰ আমি জ্ঞান তত্ত্বৰ কথা যেতিয়া আমি শুনিম তেতিয়া আমি নিশ্চয় ভগৱানক লাভ কৰা সুবিধা এটা পাম। গোবিন্দ যাওঁ কান্দিছে। এতিয়া মায়াৰ কান্দোন এটা, ভকতিৰ কান্দোন এটা। আজি উদ্ধৱে যিটো কান্দোন কান্দি আছে এইটো মায়াৰ কান্দোন নহয়, পৰম প্ৰভু ভগৱন্তই যে এতিয়া এৰি যাব ন, আকৌ এতিয়া কৈ আছে আপুনি এৰিবলৈ মোৰ দিনতে আন্ধাৰ হ'ব, যিদিনা মোৰ হৃদয়ৰ পৰা জীৱনটো ওলাই যাব বা আত্মাটো ওলাই যাব মোৰ এন্ধাৰ নহ'ব জানো, এন্ধাৰ বাকীসকলক পোহৰ হৈ থাকিব, হয়নে? দুনিয়াখন কোনদিনা কেনেকৈ কাৰ এন্ধাৰ হয় আমি কাৰো লগত আমাৰ হিচাপ নাই, গতিকে আমি শাস্ত্ৰ ভাগৱত শুনি আজি ধ্ৰুৱৰ যিটো জ্ঞান, এই উদ্ধৱৰ যিটো জ্ঞান বা উদ্ধৱৰ যিটো কান্দোন সেইটো আমি শিকিব লাগিব। গতিকে আমাক কৈছে এই লোকসকল শাস্ত্ৰ ভাগৱত শুনক, শুনি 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 যদি আপুনি এটোপাল চকুলো উলিয়াই দিব পাৰে, শাস্ত্ৰ ভাগৱত শুনি শুনি যদি মুখ ভৰাই এতিয়া আপুনি হাঁহি মাৰি দিব পাৰে, সেই হাঁহিটো সেই কান্দোন টোপালটোৰ কৌটি কৌটি টকা দিলেও তাক আপুনি কিনিব নাপাব, হয়। কিন্তু আকৌ শেষ মৰা বিচনাখনত আমিতো সকলোৱে এদিন পৰিমে, ৰেহাই নাই নহয়, পৰিব লাগিব ন, পৰাৰ লগে লগে যদি সেইদিনা আমি ডবৰি মৰাৰ ভয় কান্দি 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 যদি এচৰিয়ামান পানী চকু পৰা উলিয়াওঁ, দাম নাই, অতিও দাম নাই তাৰ। গতিকে ভকতি আমি জীয়াই থাকোঁতে ভকতি কৰিব লাগিব, ভগৱন্তক কেনেধৰণে ভজিব লাগে, ভ শব্দে কৈছে ভজ, ভা শব্দে কৈছে ঘোষাত মাধৱদেৱে লিখিছে নহয়, অ ভাগ ভাই ভজ ভগয়ন্ত ভক্তি ভাৱে, ভগয়ন্ত ভজি আমন্তকে গতি পাৱে, ভাগ ভাই ভজ ভগয়ন্ত ভক্তি ভাৱে। আমি ভগৱন্তক ভজিবা শিকিব লাগিব, কাৰণ আমি মনুষ্য জাতি কি মৰম কি চেনেহ কি আদৰ যে পূৰ্বগণে এইবাৰ মোক মনুষ্য জন্মটো দিলে, আপোনালোকে ভাবকচোন অকণ নহয়, যদি কেনেবাকৈ মনুষ্য জন্ম নিদি যদি কাউ শালিকা চৰাই চিকটি পহু বাঘ সিংহ যন্ত্ৰতে যদি জন্ম দিলে হয় আজি আপোনালোকে ইমান ধুনীয়া নামঘৰত পঢ়িব পৰা সুবিধা পালে হয়নে? নোৱাৰে নহয়, গতিকে নিশ্চয় ভগৱানৰ আমাৰ প্ৰতি মৰম দয়া আছিল, আৰু আমিও বহুত জন্মত ক'ৰবাত অকণমান অকণমান পুণ্য সঞ্চয় কৰিছিলোঁ, তাৰ ফলত আমি এইবাৰ মনুষ্য জন্ম পাৰিম। এতিয়া ভাগৱতক ভাগৱতক সকলো মানুহে আহিব পাৰে জানো? নোৱাৰে, মই অসমতে আপোনালোকৰ আশীৰ্বাদে ঘূৰি আছোঁ নহয়, কিছুমান জেগাত কিছুমান মানুহে কোৱা শুনো আমুকক কৌকক মাতিও আনিব নোৱাৰিব, কিয় জানে? ভাগৱতক দুবাৰ বা তিনিবাৰ মাতিব তাতকৈ নাহিলে আপুনি আৰু জোৰ নকৰিব, জোৰ কৰিলে আপোনাৰ পুণ্য নাশ হ'ব। মহাপুৰুষ মাধৱদেৱে ঘোষাত কি লিখিছে দেখিছেনে? যাৰ পুণ্য আছে অসৈ সাত সিটোজনে কাণ পাতে কৃষ্ণৰ কথাটো, যাৰ পূৰ্বজন্ম পুণ্য আছে সেইজনে লৰণে ভাগৱত শুনিব পৰা ভাগৱতক কাণ দিব পৰা ক্ষমতা তেওঁৰে আছে।
যাৰ পুণ্যই নাই কোনো জন্ম, হয়নে? তেওঁ কেতিয়াও ভাগৱত শুনিব নোৱাৰে। গতিকে আমাৰ চাওকচোন বাৰু, আজি লোকসকলে আমি কি ধুনীয়াকৈ ভাগৱত শুনি আছোঁ, আৰু কিছুমান লোকসকলে হয়তো এই ভাগৱত এনেকুৱা ভাগৱত জীৱনত শুনিয়ে পোৱা নাই। সিদিনা এগৰাকী, মই তিনিচুকীয়া বাকুমৰ পৰা আহি আছোঁ, দুগৰাকী মানুহে, তিনিগৰাকী মানুহে মানে মোৰ কথা বতৰা, মোৰ লগত চিনা পিঠাই কথা বতৰা হ'ল। এগৰাকীয়ে কৈছে বৰ ভাল লাগে দেই, ভাগৱতত গ'লে ভোক পিয়াহকে নাই, বহি থাকিলে বঢ়িয়া লাগি থাকিব। এগৰাকীয়ে কৈছে মই দেই ভাগৱতত যাহে পোৱা নাই, দেই যাহে পোৱা নাই, বয়স হ'ল আহি, এতিয়ালৈ যদি ভাগৱতক যায় পোৱা নাই, কোনদিনা আপোনালোকে যাব? আপোনালোকে স্বামীসকলক কি জ্ঞান দান কৰিব দিয়কচোন বাৰু, হয়নে? গতিকে আমাৰ আইসকলে আমাৰ স্বামীসকলক জ্ঞান দিব পাৰিব ক্ষমতা লাগিব অকণমান, তেতিয়া আপোনালোকে শান্তি পাব, শান্তিৰে জীৱন যাপন কৰিব পাৰিব। এগৰাকী মানুহ যাতকৈ শাস্ত্ৰ ভাগৱত শুনা নাই, কোনোদিনে শুনা নাই, মানে তেওঁ গিৰিয়েকে মানে দুই কয় বলাচোন এদিনমান যাওঁ, নাযায়। তাৰপিছত আৰু এদিন মানে ওচৰতে এখন হৈছিলে, তেওঁ থাকিব নোৱাৰে, ক'লে এই মানুহঘৰে নগ'লেও বেয়া পাব, তুমিয়ে যাবা, যেন যেন তুমিতো নাই শুনা শাস্ত্ৰ ভাগৱত যাবা যা। তাৰপিছত গ'ল আৰু, তাৰপিছত যায় আৰু থাকিলে গুলিপথ আহি পালে গিৰিয়েকে সুধিছে আজি গ'লা ভাগৱত, বোলে গ'লো ভাগৱত ভাল লাগিলে, কৈছে বৰ ভাল লাগিল, আজিহে গৈ পাইছোঁ, বৰ ভাল লাগিল, বহি থাকি বৰ ভাল লাগিলে, আৰু লগতে তামোলো যোগাৰ দিছে, আনি চাহো দি আছে, মানে টাই টাইমে নামে টাইমে টাইমে হামি আহিলে, চাহ দিয়ে আহি ৰাইজে চাহো খাই আছোঁ, বঢ়িয়া লাগিলে দেখি। হেৰি তেতিয়া গিৰিয়েকে খুজিছে কোন দশক পঢ়িছিল ভাগৱত, কৈছে এই সেইবিলাক মই কাণে দিয়া নাই যে, সেইবিলাক মই কাণে দিয়া নাই, কিন্তু ভাগৱত শুনি বৰ বঢ়িয়া লাগিল, বৰ বঢ়িয়া লাগিল, কোনবিলাক পঢ়িছে কাণে দিয়া নাই। হয়, গতিকে সেইগৰাকী মানুহে বাৰু স্বামীক কি জ্ঞান দিব দিয়ে? গতিকে আমাৰ গুণী জ্ঞানী আইসকল, মাতৃসকল, আপোনালোকে ভাগৱত শুনিব, ভাগৱত শুনি তাৰপৰা দুটি জ্ঞান, আৰু যেতিয়া আপোনাৰ স্বামীজন কিবা এটা কথাত নুবুজাকৈ বৰ খং উঠিব, লগে লগে ক'ব পাৰিব যে এই ভাগৱতত শুনি আহিছোঁ, ধৈৰ্য সৌৰ্য সমাদে চাৰিটা বস্তু লাগে পুৰুষক, চাৰিটা বস্তু যাৰ নাই পৃথিৱীত সি শান্তি নাপায়, হয়নে? আমাৰ পুৰুষসকলৰ গাত বা আইসকলৰ গাতো ধৈৰ্য সৌৰ্য সমাদে এই চাৰিটা বস্তু আমাক লাগে। তেতিয়া তৎক্ষণাতে যেতিয়া আপুনি ক'ব আপোনাৰ স্বামীজনক, খং উঠাৰ লগে লগে যেতিয়া খং উঠি একদম তেওঁ মানে উগ্ৰ মূৰ্তি এটা দেখুৱাৰ লগে লগে ক'ব ভাগৱতত শুনি আহিছোঁ, যি পুৰুষৰ ধৈৰ্য সৌৰ্য সমাদে নাই সেই পুৰুষক বোলে এইখন পৃথিৱীত শান্তিয়ে নাই, ভাগৱতত পঢ়িছোঁ, সি মূৰ চপোৱাই দিব লাগে, হয়নে? ফেটি খাপে মাথাটো তোলাৰ লগে লগে যদি ফেটি খাপৰ মন্ত্ৰ এটা মানুহটোৱে যদি ফুকৈ ফুকিয়াই দিয়ে খাপ তলত নে কয় নে নকয় মোৰ, ততো আমাৰ পুৰুষসকলো মাতৃসকলৰ বাক্যত তলমু কৰিব পাৰিব লাগে, কিহে তলমু কৰিব পাৰিব? আকৌ আমাৰ আইসকলে নাভাবিব আজি বোলে সেই খুব মানে গালি দিম আৰু দি পেলাই তলমু আপুনি নাভাবিব, হয় জ্ঞান তত্ত্ব কথাহে আমি তলমু কৰাব লাগিব, মনটো এৰি অলপ পাছত এতিয়া পঢ়া মানুহ আহি যায় মাধৰ
উপদেশমূলক বাণী কৈছে সোণা নৰ নাৰী শুনাচোন মহন্তৰনো এনেকুৱা সুখ নে মহন্ত মানে কোন উদ্ধৱ মহন্ত কিন্তু এই মহন্তৰ সুখটো ক'ত জানে পৰম প্ৰভু ভগৱন্তক পোৱাৰ কাৰণে আমাক কৈছে আমিও ভগৱন্তক পাবৰ কাৰণে এইটো সুখ পোৱাটো পৰম কটৈব কিন্তু ধন ধান আজি পাব লাগিছিল 300 পালোঁ 21 তাৰপিছত আহি ঘৰত ধুবুৰী কান্দি আছিলোঁ কটা বেপাৰত গৈছিলোঁ 300 নাপায় বোলে 21 পালোঁ ন সেইটো কাৰণত মায়া কান্দি ধন ধান পুত্ৰ বজাৰ মায়াত মন মিয়া মায়াত মন ভোগিয়াই ও মই মহাপাপী প্ৰভু কৃষি নিলো ও প্ৰভু এই জীৱন বিফলে যায় হয়নে ভাৰ্যা পুত্ৰ ধনতে যেতিয়া আমি মজি থাকিম ভগৱন্তক যেতিয়া চিনি নাপাম তেতিয়া আমি এই জীৱনটো বিফল কৰা হ'ব এক দুই নম্বৰত আমাক ক'লে ধন যত জীৱন যৌৱন অশ্ৰাদ্ধ ফল অশ্ৰাদ্ধ তাৰমানে কি জানে দুদিনৰ পাছত কি মৰি যোৱা সেইকাৰণে মহাকবি গোবিন্দ মিশ্ৰই গীতাত লিখিছে হে লোকসকল আপোনালোকে শিশুকাল যৌৱনকাল বৃদ্ধকাল জোৱাকাল চাৰিটা কালৰ ভিতৰত যৌৱনকালটো পোৱাৰ লগে লগে আপোনালোকে মতলীয়া হৈ পাহৰি গ'লে ভগৱন্তক পাহৰি গ'লে হওকচোন বাৰু সিও অংক ভাল থাকে চিৰকাল যেন স্বপ্ন পৰাই সূৰ্য কান্তি ফুল চন্দ্ৰ ৰশ্মি পালে সন্ধ্যাবেলা গেলি যায় সেই লোকসকল জন্মৰ পৰা 7 বছৰ বয়সলৈ এইটো মানে 12 বছৰ বয়সলৈ এইটো শিশুকাল গ'ল 12 বছৰ বয়সৰ পৰা 60 বছৰ বয়সলৈ এইটো যৌৱনকাল 60 বছৰ বয়সৰ পৰা এইটো বৃদ্ধকাল তাৰপাছত শেষ বিচনাত পৰা সময় কালটো পৰ্যায় এতিয়া যৌৱনকালটোত আমাৰ যি ধৰণৰ আনন্দ ৰং ৰহস্য শান্তি এটা আছিল 60 বছৰ পাৰ হোৱাৰ লগে লগে আপুনি পাব সেইটো গ'ল গ'ল গ'লেই তাক আপুনি টকা দি কিনিও ঘূৰাব নোৱাৰে হয়নে সেইকাৰণে আমাক কয় যে ধন জন পুত্ৰ ভাৰ্যা এইবোৰ হ'ল দুদিনীয়া বেঙেনা বাৰী বেঙেনা যাব গা জোকাৰি তাৰ প্ৰমাণ কালি পুৱা পৰহিলৈ যেতিয়া মই শেষ বিচনাখন পৰিম গোসানীসকল গোসাঁইসকল বৰ মৰমৰ মানুহগৰাকীয়ে এসময়ত বিয়া পোৱাৰ পাছত কি কৈ আছিল জানে জন্মে জন্মে আপুনি মোক নেৰিব ময়ো আপোনাক নেৰোঁ কথা এটা কৈছোঁ ন কিন্তু সেইদিনা মই যেতিয়া 3 দিনমান কৰি পেলাই মোৰ গাৰ পৰা বেয়া গোন্ধ এটা ওলাব তাই কষলৈ নোযোৱা হ'ল তেতিয়া মই মৰমৰ মানুহে হাঁহাচো কষাও নেকি তেতিয়া দুয়োটা কি ক'ব জানে কওকচোন কিলাই কওক কওক এয়া হ'ল ভাৰ্যা পুত্ৰ নাতি কণ কণ নাতিবোৰে আমাক বা আপোনাসকলৰ আমাৰ বয়সৰ যাসকলৰ নাতি আছে সি প্ৰমাণ পাইছে জাপ মাৰি কান্ধত উঠিব জাপ মাৰি কান্ধত ধৰিব ইচ্ছা সেই ইমান মৰমৰ নাতিবোৰো মোৰ ওচৰলৈকে নোযোৱাব এয়াই হ'ল আমাৰ জীৱন আমাক কৈছে ধন ধান পুত্ৰ বাজা সুখেৰ বন্ধু সেইকাৰণে সুখেৰ বন্ধু আৰু দুখেৰ বন্ধু দুয়োটা আপোনালোকে বাছি উলিয়াই লওক ৰামেশ্বৰ পাঠকে এটা গান গাইছিল দেখিছেনে সুখেৰ বন্ধু তোমা তুমি দুখে বন্ধু না ইয়ো সুখে কালত বন্ধু তুমি জৈতে তৈতে পাবা দুখে কালত বন্ধু তুমি বিচাৰি নপাইবা সুখে বন্ধু তোমা তুমি দুখে বন্ধু না এতিয়া মোক সুখে বন্ধু ন
গুৱাহাটীলৈ মাতিছে এতিয়া মই মৰিগাঁৱত আছোঁ আহকা হয় আহি পোৱাৰ লগে লগে আইসকল ঢুকোৱাসকলে কি মৰম চাহখিনি খুৱাইছা এক সুখে বন্ধু যিদিনা মই মৰিবা ওলাম সেইসোপা মানুহ যাবনে মোৰ ওচৰত নাযায় ধন ধান পুত্ৰ ভাষা চাৰিপুৰা মাটি আছে চাৰিটা বিল্ডিং আছে চাৰিখন গাড়ী আছে উদাহৰণে দিছোঁ এইসোপা মোৰ লগত যাবনে কিবা এটা নাযায় এইবোৰ সুখে বন্ধু যোৱা দুখে বন্ধনত আমি এতিয়া পৰা চিনি পাব লাগিব নহয় আৰু এটা গানৰ ৰামেশ্বৰ পাঠকে গাইছিল নহয় ন সেইটোৱে দুখে বন্ধু আপদকালত বিপদ বন্ধন তুমি নাৰায়ণ প্ৰাণ গোপাল কে মনাই তোমাৰ বিনন্দ ৰূপ দেখি পুনয়নাই আপদকালত বিপদ বন্ধন তুমি নাৰায়ণ প্ৰাণ গোপাল কে মনাই তোমাৰ বিনন্দ ৰূপ দেখি পুনয়নাই হেই লোকসকল এদিন আমাৰ আপদ আহিব এদিন আমি শেষ পিছত কোৱা সময়ত বিপদ আহিব সেইদিনা যদি দৈৱকী নন্দন দেৱ কৃষ্ণই যদি আমাৰ মৰম কৰে ইহকালে পৰকালে আমি শান্তি পাম গতিকে আমি সুখে বন্ধু আৰু দুখে বন্ধু আমি বাছি উলিয়াই দুখে বন্ধু কোন তেওঁৰ ওচৰত আমি শৰণ লোৱাটো পৰম কৰিব গোবিন্দ এইবোৰ যেনেকৈ আমাৰ বেলিটো জল জল ফটফটকৈ ওলাই আছে তৎক্ষণাত এচাকল মেঘে আহি তাক আগ হয়নে খন্তেক দেখিব আপুনি বেলিটো নাই আকৌ খন্তেক পাছত মেঘখন আঁতৰ হৈ যোৱাৰ লগে লগে দেখিব আকৌ জল জল ফটফট বেলিটো ওলালে হয়নে তেনেকৈ আমাৰ দুখ সুখ ধন ধান পুত্ৰ ভাষা এইবোৰ মেঘৰ ছায়াৰ নিচিনা আমাক মিলাই আছে গতিকে আমি সকলো কৰ্মতকৈ ভগৱানৰ কৰ্মটোক আমি শ্ৰেষ্ঠ আসন দিব পাৰিব লাগে মায়াটো আমাক লাগিবই ধন নাম পুত্ৰ ভাষা লাগিবই কাৰণ আমাক তিনিটা কাম কৰ্মৰ কাৰণে আমাক পঠিয়াই দিছে এটা হ'ল জন্ম দুই নম্বৰ বিবাহ তিনি নম্বৰ মৃত্যু সেইকাৰণে গংগা পাৰত কিন্তু আমি মায়াটো আকৌ ত্যাগ দি চলিব জানিব লাগিব সেইকাৰণে গংগা পাৰত আকৌ পৰীক্ষিত ৰজাই শুকদেৱক প্ৰশ্ন কৰিছে তেনেহ'লে গুৰুদেৱ আপুনি যিখন মায়া মায়া কথা কৈ আছে তেনেহ'লে ল'ৰাসকলে ছোৱালী বিয়া কৰিব নালাগিব নেকি আৰু ছোৱালীসকলে মানে ল'ৰালৈ বিয়া সোমাব নালাগিব নেকি তেতিয়া শুকদেৱে কৈছে ধন্য ধৈন্য ৰজা পুৰীষি তুমি যে কিমান ধুনীয়া ধুনীয়া প্ৰশ্নবোৰ কৰিছা সেয়া মায়াক ভয় কৰি আমি বিয়া সোমাব যে নালাগিব তেনে নহয় যেনেকৈ এটা পদুম পাতত পানী থাকে কিন্তু পানীটো পদুম পাতটো ভিজ খাইছিল নাই বা পদুম পাতটোৱে পানীকণ ভিজ খুৱাই ৰাখিব পৰা নাই তেনেকৈ যদি থাকে পানীটো বাৰু ধুনীয়া নিৰ্মল হৈ থাকিল পদুম পাতটোও ধুনীয়া হৈ থাকিল তদু আমাৰ নাৰীসকল বা আইসকল একোটা একোটা পদুম আপোনাৰসকলে পাত পুৰুষসকলে এটোপাল এটোপাল পানী হয় আমি সেই পদুম পাততেই থাকিব লাগিব কিন্তু আমাক যেনে পদুম পাতে আমাক ভিজ খুৱাই ৰাখিব নোৱাৰে তাৰমানে মায়া আহে হয়নে সেই মায়াটোৱে যেতিয়া আমাক ভিজ খুৱাই ৰাখিব নোৱাৰিব সেই মায়াকে কাটি কৰি আজি নামঘৰত আহি ভুলি কথা শুনিছোঁ আহি হয় এইখন যেতিয়া আমি সমতা পাই থাকিম তেনেহ'লে আমাক কামত আহিব সেইকাৰণে কৈছে যে ভোমোৰাৰ সংগত গৈ গোবৰুৱাই মধুপৰে পাণ
বিক্ৰমাদিত্যৰ ৰজাৰ মাথাত উঠি গংগাত কৰিলে চান। এদিন এটা গোবলোৱা এটা ভুমুৱা বাটত গৈ থাকোঁতে তেওঁলোকে সখী পাতিলে। সখী পাতি দুয়ো বৰ মৰম চেনে আদৰ হ'ল। তেতিয়া গোবলোৱাটোৱে ক'লে, সখী অহাকালিলৈ মই আপোনাক আমন্ত্ৰণ কৰিলোঁ মোৰ গৃহলৈ যাব। পাছদিনাখন গোবলোৱাটো গৃহলৈ ভুমুৱাটো গ'ল। যোৱাৰ লগে লগে গোবলোৱাটোৱে খাদ্য সমস্যা আনি আগত দিছে। ক'ৰ পৰা দিব? তেওঁ অন্তত্য পাপ কৰাৰ ফলত এইটো জন্ম গোবলোৱা জন্ম লৈ গোবৰভাৱে খুচৰি খুচৰি আহাৰ খাই আছে। সেই আহাৰকে আনি ভুমুৱাটো দিছে, সখী খাওক। কিন্তু ভুমুৱাই খাব নোৱাৰিলে। সদৌ শেষত ভুমুৱাটোৱে ক'লে, অহাকালিলৈ সখী মই আপোনাক আমন্ত্ৰণ কৰিলোঁ মোৰ গৃহলৈ যাব। পাছদিনাখন গোবলোৱাটো ভুমুৱাৰ গৃহলৈ গ'ল। যোৱাৰ লগে লগে ভুমুৱাই সখীয়েকক লগত লৈ এই বিক্ৰমাদিত্য ৰজা ফুলৰ বাগানত ওলালে। গৈ যেতিয়া ইটো ফুলত সিটো ফুলত সিটো ফুলত পৰি পৰি ভুমুৱাটোৱে ফুলৰ ৰং খাই ঘূৰি আছে, আৰু পাছে পাছে গোবলোৱাটোৱে ঘূৰি আছে সখীয়েকক পাছে পাছে। সদৌ শেষত তেওঁৰ এটা জ্ঞান আহি গ'ল, এই সখীয়ে যে ফুলবোৰত মুখ দিয়ে বাৰু কি পায়, ময়ো এটা ফুলত মুখ দি চাওঁচোন। এই বুলি এটা ফুলত যেতিয়া মুখ দিলে, সেইটো আছিল সূৰ্যকান্তি ফুল। বৰ ধুনীয়া ৰস মিঠা পালে। পাই কোনো জন্মেতো তেওঁ ফুলৰ ৰস খাই পোৱা নাই গোবলোৱাটোৱে। মুখখন আৰু বেছিকৈ দবাই দিলে, আৰু মেলিও বহি ফুলটো জাক গ'ল, বেচেৰা তাতে সোমাই গ'ল, সোমোৱাই এৰি থৈ গুচি গ'ল। পাছদিনাখন বিক্ৰমাদিত্য ৰজাৰ মালিয়ে আহি ফুল চিঙি লৈ গৈ সেই ফুলটো ৰজাক দিলে। বিক্ৰমাদিত্য ৰজা মানে এয়া ৰজা হ'ল পৰিক্ষিত, অভিমন্যৰ পুত্ৰ পৰিক্ষিত ৰজা, পৰিক্ষিতৰ পুত্ৰ জন্মেজয় ৰজা, জন্মেজয় পুত্ৰ হ'ল আপোনাৰ শতানিক ৰজা, শতানিক ৰজাৰ পুত্ৰৰ নাম হ'ল বিক্ৰমাদিত্য ৰজা। মহান গুণী জ্ঞানী সাধু মহন্ত পণ্ডিত, তেওঁ ঈশ্বৰ সেৱা কৰি সেই ফুলটোকে মাথাত ল'লে। তাত গোবলোৱাটো সোমাই আছিল যে, এই মহাপণ্ডিত গুণী জ্ঞানী মানুহজনৰ মাথাত উঠাৰ লগে লগে তেওঁ লক্ষ লক্ষ পাপ নাশ হ'ল। তাৰপাছত গৈ বিক্ৰমাদিত্য ৰজাই গংগাত স্নান কৰাৰ লগে লগে এই গোবলোৱাটোৱে ভেলটো পেলাই থৈ আত্মাটো বৈকুণ্ঠ হৈছিল। সেইটোকে আমাক কৈছে, ভুমুৰাৰ সংগত গৈ গোবলোৱাই মধুকৰে পাল, বিক্ৰমাদিত্য ৰজাৰ মাথাত উঠি গংগাত কৰিলে চান। সেই লোকক আমি সকল গোবলোৱা হৈ আছোঁ, হয়নে? গোবলোৱা যেতিয়া আমি ভুমুৰাৰ লগত সখী পাতিবা জানিম, তেতিয়া আমাৰ চাৰিটা কাম হ'ব। প্ৰথম কামটো হ'ব ফুলৰ ৰস খাব পাৰিম পাম, দ্বিতীয়ত আমি মানে ৰজাৰ বিক্ৰমাদিত্য ৰজাৰ মাথাত উঠিব পাৰিম, তিন নম্বৰত আমি গংগাত স্নান কৰিব পাৰিম, চাৰি নম্বৰত আমি বৈকুণ্ঠত যাব পাৰিম। আৰু যেতিয়ালৈ আপোনাসকলে মানে ভুমুৰাৰ লগত সখী পাতিবা নাজানিবা, যত্ন নকৰে, তেতিয়ালৈ আপোনালোকৰ চাৰিটা কাম নহ'ব। এতিয়া গোবৰভে কোনটো বিক্ৰমাদিত্য ৰজা ফুলৰ বাগান কোনখন, আজি উঠি অহা যুৱক যুৱতী প্ৰজন্মসকলে জানি লোৱা উচিত। আজি যে আপোনালোকে এয়া মহাভাগৱত শুনি আছে, এইখনে হ'ল বিক্ৰমাদিত্য ৰজা ফুলৰ বাগান। এতিয়া আমি ফুলৰ ৰসহে খাই আছোঁ, ধুনীয়া, হয়নে? এইখনত আহি থাকিলে আমাৰ কামত আহিব। আকৌ গোবৰভে আমি যে কৈছোঁ আপোনালোক গোবৰলোৱা গুৱাহাটী, আপোনালোকে ভাবিছে আমি আকৌ টাউনৰ মানুহ, ইমান ধুনীয়া জেগাত আছোঁ, গুৱাহাটী, হাই হাই গুৱাহাটী, বা মৰিগাঁওহে, মৰিগাঁও মানুহে আকৌ গুৱাহাটী কথা আমাক আকৌ বেয়া বুলিও পাই দিম, গুৱাহাটী টাউন ইমান বঢ়িয়া টাউনত আছোঁ। কিন্তু মই কৈছোঁ আপোনালোকে গোবৰভাৱে সোমাই আছে এইবিলাক, অঁ গোবৰভাৱে কোনো জানে আমাৰ যে ধন ধান পুত্ৰ ভাষা এয়া ভাগৱত ভাগি পেলাই যে এতিয়া ঘৰে ঘৰে যাবগৈ, সেইডাল গোবৰভে। আৰু ময়ো যে আপোনালোকৰ পৰা যাই আজি ঘৰত সোমামগৈ ৰাতি, সেইডাল গোবৰভে আমাৰ, হয় এই আমি যেতিয়া গোবৰভেৰকে ওলাই ওলাই মাজে মাজে বিক্ৰমাদিত্য ৰজা ফুল বাগানত ফুৰিম, তেতিয়াহে আমি আত্মাক ঘটি দিব পাৰিম। ভাগৱতে আমাক ওলাই আছে গোবিন্দ রামদেবে তীর্থে যাক তাড়িতে নোয়ারে কত গইলা তরি নামে পাইলে দেখা ভক্তি
ভাগিত আমাৰ বৰ ধুনীয়া সুন্দৰ কথা এটা ক'লে, দেৱে তীৰ্থে যাব তাৰিব নোৱাৰে, দেৱ তীৰ্থ যিমান আপুনি ভ্ৰমণ কৰি ফুৰক, এইসকলে আপোনাৰ পাপ নাশ কৰা ক্ষমতাটো নাই। পাপ নাশ কৰা ক্ষমতাটো কাৰ আছে জানে? হৰি নাম। সেইকাৰণে মহাপুৰুষ শংকৰদেৱে কি ভাগৱতৰ তাৎপৰ্যত লিখিছে, হৰি নাম সূতাখন পাতেক সুখান বন সনে পদে দহি কৰে চন হেন নাম পচাৰিলা পাতলিক নিষ্ঠাৰিলা পৰম কি পালো নাই। হৰি নাম মানে একোৱা ভয়ংকৰ জুই, হয় পাপ মানে বোলে সোপা শুকান যাব যাব জোখৰ এসোপাত আপুনি জুই লগাই দিবলৈ বহি চাই থাকিবচোন, আধা পুৰিবলৈ জুই পৰা ক'বনে হে মোৰ ভাগৰ লাগিছে আৰু পুৰিবাৰ মন বুলি ক'ব? নকয়, আটাইখিনি লেঠা মাৰি হয়নে? হৰি নাম এয়া হ'ল আমি ঈশ্বৰৰ নাম ল'ব লাগে। জানিবা অজানিতে আমাৰ যদি কিবা দুখো লপৰা নাছিল, পূৰ্ব বহুত জন্মৰ পৰা আমি আহি আছোঁ, তাতো যদি ক'ৰবাত কিনিছিল পাপৰ টুকুৰা যদি আমাৰ আছিল, তেনেহ'লে এইবাৰ আমি এই পাপৰ টুকুৰাটো নাশ কৰা সুবিধা এটা পাইছোঁ। কাৰণ আমাক দেখুৱাইছে কলি যুগে বৌদ্ধ ৰূপ ধৰিলা প্ৰভু স্বৰূপত শেষে ধৰে কলকি হ'ব তাৰ তপ তপ জৈৱ বন্ত্ৰ দান ধৰ্ম আছে যত যত তীৰ্থ পৃথিৱীৰ ভিতৰত আন যত ধৰ্ম কৰ্ম সমস্তে বেদৰে ধৰ্ম নোহে তলু নামৰে সমান কোনে পুঁজি বেপ মায়া দিয়া প্ৰভু পদ ছায়া তলু পদে পুখিলো হয়নে? দেখিছেনে আমি কাৰ ওচৰত শৰণ ল'ব লাগিব? হৰি শৰণ। আৰু যেতিয়া হৰি আপোনাক কৃপা কৰিব, অমিত দৃষ্টিৰে চাব, তেতিয়া আপুনি সকলো পাপবোৰ নাশ কৰি পুণ্য সঞ্চয় কৰি ইহকালে পৰকালে বুলি কওঁ। তাৰ এটা উদাহৰণ আপোনাসকলক অকণমান বাৰু মই আহি এটা দিছিলোঁ, ভাগৱতৰ ষষ্ঠ কণ্ড। যেতিয়া ষষ্ঠ কণ্ডত অজামিল উপাখ্যান কিয় ক'বলগীয়া হ'ল জানেনে? প্ৰথম শুকদেৱে গংগাৰ পৰা ভাগৱতৰ আৰম্ভণিতে আকাশৰ ওপৰত এখন কোলা চন্দ্ৰতাপ আছিলে, তেতিয়া শুকদেৱে পৰিহিত কৈছিলে, ৰাজা তুমি একান্ত চিতে ভাগৱত শুনি থাকিবা আৰু শুনি আকাশৰ ফালে চাবা, যেতিয়া এই কোলা চন্দ্ৰতাপখন কোলা যুচি বগা হ'ব তেতিয়া তোমাৰ দুৰ্ভুল অপৰাধ চৌমা মানে মানে নাশ হ'ব আৰু তুমি আত্মাক ছুটি দিব পাৰিব। আৰু মোৰ গৰ্ভৰ পৰাই ওঠৰ এটা ভাগৱতৰ শ্লোক কৈ যাম এতিয়া, তেতিয়া তেনেকুৱা কিতাপ বা পুথি যায় তেওঁ গৰ্ভতে আছে কথাখিনি, হয় তেওঁ কৈ গৈ আছে কৈ গৈ আছে, যাওঁতে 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 পঞ্চম স্কন্ধত তেওঁ গৰ্ভত খেপ হৈ গ'ল, তেতিয়া দেখে যে পৰিচিততা ধৰি কান্দি আছে হয়নে? লগে লগে শুকদেৱে কৈছে, হেৰা ৰজা তুমি কিয় কান্দিছা, তুমি কিয় কান্দিছা, তোমাৰ মায়ে পালে নেকি? আৰু আকাশফালে চাই পঞ্চম খণ্ড ভাগৱত মোৰ ওলাই গ'ল, কিন্তু এটা বেজি জখাও মানে বগা হোৱা নাই চন্দ্ৰ, তোমাক কি মায়ে পালে ৰজা কোৱা? তেতিয়া পৰিচিত ৰজাই শুকদেৱৰ দুখন চৰণতে পুৰি কান্দি কান্দি কৈছিল, গুৰুদেৱ মোক ধন ধান পুত্ৰ ভাৰ্যা ৰাজসিংহা মায়ে পোৱা, মই এটা মানে দুখ লাগিছিল, মই পাঁচ পাণ্ডৱৰ নাতি, পাঁচ পাণ্ডৱৰ নাতি হৈ মই ভাল কাম কৰিব লাগিছিল, কিন্তু মই আজি ভাল কাম কৰিব নহ'লো বেয়া কাম, আৰু পিতৃ পিতামহসকলক মই স্বৰ্গক নিব লাগিছিল, কিন্তু মই আজি তেওঁলোকক নৰকক নিব লাগিব। অ পিতা মোৰ অভিময়ো অৰ্জুন ককা হৈ অ স্বৰ্গময় পৰিজয় নাম ধনঞ্জয়ী আৰু আছিল অন্ত ককা বিৰপি কুদৰ নকুল সদেৱ গুণ কৰ্ণ নাই তাসম বাপ কুমৰীয়া প্ৰাণপতি যায় সেইসকলৰ নাতি হৈ মোৰ আজি এনেকুৱা বিলাই হ'ল। মহাৰাজৰ যুধিষ্ঠিৰে দিলা সিংহাসন মই মন্দ মতি পাপি নাৰাখিলো মান ওঠৰ উভয় সেনা মৰাৰ পাছত ৰাজা যুধিষ্ঠিৰে এখন ৰাজসিংহা পাইছিল, কিন্তু মোৰ নাতি বুলি মৰমতে এৰি দি থৈ গ'ল, মই তেওঁলোকক স্বৰ্গম দিব লাগিছিল নে নৰকম দিব লাগিছিল, গতিকে গুৰুদেৱ আজি কান্দি কান্দি পৰিচিত কৈছে ভাগৱত ইমানতে বন্ধ কৰক,
মোৰ নিচিনা পাঠকে এটা অনুভূতি দিবা বৰ ভাল। তেতিয়া শুকদেৱে পৰিহিত চকুৰ মুচি দি কৈছিল, দাদা ধৈৰ্য ধৰা, তুমি শোক নকৰিবা, বিজয় লিখন নদায় এখন নদ কাৰো শক্তি আছে তাক কৰিবা মোচন, তোমাৰ এইখিনি ভাগ্যৰ কু। এতিয়া মই তোমাক কাহিনী এটা কম শুনা, তুমি ভাবি আছা সাতদিনত মই গতি নাপাম, নহয়নে? এজন অজামিল নামে ব্ৰাহ্মণ আছিল, হৰিৰ নামৰ শুনিও মহিমা সাৱধানে কৰা চিত, অজামিল নামে আছিলে ব্ৰাহ্মণ বিশ্বাত ভৈলা পতিত, অনেক ধৰ্ম কৰোঁতে বিপ্ৰায় ভৈলা ক্ষমা পত, ভয়ংকৰ তিনি গোটা জমনটো আগে ভৈলা উপস্থিত। তেতিয়া তেওঁ লক্ষ লক্ষ এগৰাকী বিৰিচাৰ লগত যায়, লক্ষ লক্ষ পা হৈ আৰু মৰাৰ সময়ত আহি কালফুৰা খুপুৰা বেংকা মৰা তিনিটা জমনটোকে বান্ধি লৈ লোহাৰ ডাঙে যেতিয়া টাঙন দিলে, হয়নে? হাতত বামনক ধৰি জীৱ বাধক কৰি বান্ধি নন্দ হাতে তুলি ভয়ে অজামিলে পুত্ৰক ডাকিলে আশা নাৰায়ণ বুলি লগে লগে ভয়ৰ কোব, অ উপানাৰায়ণ মোক ৰক্ষা কৰো উপানাৰায়ণ, তেওঁ দহটা পুত্ৰৰ ভিতৰত সৰু ল'ৰাটোৰ নাম নাৰায়ণ। লগে লগে মৰণতে বিপুৰৰ মুখত শুনিয়া হৰি কীৰ্তনৰ বাণী, হৰি নাম লৈলা বুলি সেইটি আহিলা বিষ্ণুদূত চাৰি বাণী, লগে লগে বৈকুণ্ঠৰ পৰা চাৰিজন বিষ্ণুদূতে আহি জমদূত কৈছেৰা মূৰ্খ জ্ঞানী জমদূত, যিজনৰ মুখত নাৰায়ণৰ নাম তাকো তোমালোকে বান্ধি লোৱাৰ কাৰণে কোৱাই আছা, তোমালোকৰ নিচিনা জ্ঞানী মূৰ্খ আৰু পৃথিৱীত নাই। তেতিয়া জমদূতে কৈছে, এৰা তোমালোক কোন? এওঁ আচল নাৰায়ণৰ নাম লোৱা নাইতো, নকল নাৰায়ণৰ নাম লৈছে, হয়নে? সেইটোতো সত্য, তেওঁলোকে আচল নাৰায়ণৰ নাম লোৱা নাই, পুতেক নাম হেলুচি নাৰায়ণ। তেতিয়া বিষ্ণুদূতে কৈছে, আচল নকল প্ৰশ্ন নাই, পাহৰা সোমোৱা প্ৰশ্ন নাই, ভুল শুদ্ধ প্ৰশ্ন নাই, তাৰ মুখত নাৰায়ণ শব্দটো আহিছিলনে নাই? কৈছে নাৰায়ণ আহিছিলনে নাই? যদি নাৰায়ণৰ শব্দটো আহি পৰা সময়ত তেওঁ লক্ষ লক্ষ সকলো পাপ নাশ হৈ গ'ল। গতিকে হেৰা ৰজা, আজি গংগা পোৱা শুকদেৱে কৈছে, এই আখ্যানটো তোমাক কৈ যামগৈ, নাৰায়ণ পুতেকৰ নাম লৈ অজামিল ব্ৰাহ্মণ বৈকুণ্ঠক গ'ল, তুমি সাতদিন ভাগৱত শুনি বৈকুণ্ঠত যাব নোৱাৰা কোনো অৰ্থ নাই, এইবুলি ষষ্ঠখণ্ডত অজামিল উপাখ্যান সোমোৱাত লাগি গ'ল। গতিকে আমাকো কৈছে, এই উঠি অহা ল'ৰা ছোৱালী যুৱক যুৱতী আমাৰ গোসানী বোৱাৰী হ'ল সকলোৱে, আপোনালোকে যি কৰ্মতে ব্যস্ত নহওক, ঘৰুৱা কৰ্ম স্বামীয়ে সেৱা কৰক তাতো কৃষ্ণ নাম লওক, ল'ৰা ছোৱালী খোৱা বোৱা হাত যোগাৰ কৰক তাতো আপোনাসকলে মুখত কৃষ্ণ নাম লওক, তেনেহ'লে উচিত এককালত আপোনাসকলে প্ৰভু ভগৱন্তৰ আদৰ সতী বা সন্তান নিশ্চয় হ'ব পাৰিব বুলি চাৰি বেদ চন্দ্ৰ শাস্ত্ৰ অংশৰ পৰাহে আমাৰ বিদায় আছে, গুৰুজনা।